এইটো গানটো একদম একেবাৰে ফেমাস, আপোনালোকে শুনিছেই চাগে। আৰু এই গানত আমাৰ মনটো মণি ডাঙৰীয়া কৈছে যে বগী বগী ছোৱালীৰ পাবলৈ মহিমা, যাবলৈ মন যায় বান্দৈ নাগালেণ্ড কহিমা। মানে আমাৰ মনটো মণি কোৱা মতে এই বগী বগী ছোৱালীবোৰ অকল নাগালেণ্ড কহিমাতহে পায় নেকি, ইয়াত এইটো কথা নহয়, অসমতো বগী বগী ধুনীয়া ধুনীয়া ছোৱালীবোৰ আছে। খালি এইয়াত গানটো কি হ'ল মানে অলপ ৰাইমিং ৰাইমিংটো কৰিছে, মানে কহিমা মহিমা ইয়াক মানে ৰাইমিং কয়। আৰু আপোনালোকে জানে চাগে এনে অসমতো বহুত বগী বগী ছোৱালী আছে, যদি একে এনেকৈ ৰাইমিং আমি মিলাওঁ তেনেহ'লে মোৰ লগতো এটা গান আছে, এ পকা পকা বিলাহী কিনো মৰম দিলাহী, তোমাৰ মৰমত পাই মই এখাব ধৰিলোঁ চুলাই। বুজিছা, এইবোৰ ৰাইমিং মানে বিলাহী আৰু পকা পকা বিলাহী কিনো মৰম দিলাহী আৰু মই ধৰিলোঁ খাবলৈ চুলাই। আৰু ইয়াৰ লগতো অলপ আৰু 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 ৰাইমিং কৰিব পাৰিব, পকা পকা বিলাহী কিনো মৰম দিলাহী, তোমাৰ মৰমত পৰি মই খাব ধৰিলোঁ চুলাই। আৰু ইয়াত অকণমান এড কৰি দিওঁ, তোমাৰ মৰমত মই খাব ধৰিলোঁ চুলাই, তোমাৰ দেউতাৰ লগত মোৰ হ'ল লৰাই, তাৰপিছত মোৰ হ'ল ধুলাই। আৰু এই ৰাইমিং ৰাইমিং আৰু ইয়াত মই এই ধুলাই কৈছোঁ, এই জাষ্ট ৰাইমিং, মই ধুলাই খোৱা নাই দেই, এইবোৰ আৰু চব ৰাইমিং, এই পকা পকা বিলাহী ধুলাই আৰু লৰাই এইবোৰ চব ৰাইমিং। এই যেনেকৈ আমাৰ মনটো মণি ডাঙৰীয়া, এই আমাৰ ছিংগাৰ মনটো মণিয়ে মানে বগী বগী ছোৱালীৰ পাবলৈ মহিমা, যাব যাবগৈ মন যায় নাগালেণ্ড কহিমা। এই গানটো শুনি আপোনালোকে এইটো নুবুজিব যে অকল কহিমাতহে বগী বগী ছোৱালী আছে, আমাৰ অসমতো আছে বহুত ধুনীয়া ধুনীয়া বগী বগী ছোৱালী আছে, আৰু এইবোৰ জাষ্ট ৰাইমিং, এই কহিমা মহিমা তেনেকৈ আৰু, এই পকা পকা বিলাহী কিনো মৰম দিলাহী, মই খাব ধৰিলোঁ চুলাই, এই লৰাই আৰু ধুলাই, এইবোৰ চব ৰাইমিং। আৰু অসমতো ধুনীয়া ধুনীয়া ছোৱালী আছে দেই, এনেকৈ আৰু এইবোৰ আৰু গানহে জীৱনত কি আছে, আৰু গাব লাগিব, আমাৰ আৰু মনটো মণিয়ে গাইছে। মই কিন্তু এইবোৰ খাই দিলে একদম ডিবেট কৰিব মন যায় দেই, একদম মানে এটা এটা পইণ্ট ধৰিব পাৰোঁ। এইবোৰ ৰাইমিং গান আৰু এইবোৰ, অসমতো ধুনীয়া ধুনীয়া ছোৱালী আছে।